নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ হেভি বনৰ মোটামুটি 45-50 ডেজৰ ওচৰা ওচৰি লেব্ৰাডৰ আমেৰিকান ব্লাডলাইনৰ কিছুমান পাপীৰ ভিডিঅ' আহিছে মোৰ লগত গুৱাহাটীৰ পৰা, আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব গোটেইখিনি পাপী। দেখি আছে হেল্থ বহুত ধুনীয়া আছে, গ্ৰ'থ বহুত ধুনীয়া আছে, আল্টিমেট কোৱালিটি কালাৰ হেল্থৰ পাপী হয়। আৰু প্ৰাইচটো অলপ বেছি আছে, কাৰণ জানে আপোনালোকে কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে প্ৰাইচ। এইটো নৰ্মেল ৱৰ্কলাইন নহয়, নৰ্মেল ৱৰ্কলাইনতকৈ অলপ বেছি হাই কোৱালিটি, চ' প্ৰাইচটো সেই হিচাপত বেছি আছে। 16-17,000 ভিতৰত মেলৰ প্ৰাইচ আছে, আৰু ফিমেলত ধৰক 1,000 কম হ'ব। আৰু এভেইলেবল আছে বৰ্তমান গুৱাহাটীতে, গুৱাহাটীলৈ গ'লে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। আপুনি এতিয়া ঘৰৰ পৰাই অৰ্ডাৰ কৰিব পাৰে, এইকেইটা পাপি এভেইলেবল আছে, দোকানত গৈ আৰু দাম দৰ কৰি থকাৰ কোনো প্ৰয়োজন নাই। চ' ফোন উঠাওক আৰু নাম্বাৰটো দেখি আছে তাত কল কৰক, যদি আপোনালোকক গুৱাহাটীত লাগে কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল আছে। বাকী অসমৰ যিকোনো জেগাতে প্ৰিপেইড অৰ্ডাৰত আপুনি পাপি পাই যাব।